নমস্কার এটি নতুন ভিডিওৰ হৈতে মই কুলদীপ গৌতম শর্মা মই বৰ্তমান উপস্থিত আছো কটন বিশ্ববিদ্যালয়ৰ ইউনিয়ন হলত আৰু কটন বিশ্ববিদ্যালয় বুলি ক'লে এসময়ৰ কটন কলেজ সকলোৱে এই কটন কলেজ বা কটন বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদকৰ বিষয়ে জানিবলৈ চেষ্টা কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি কেবাজনো মন্ত্ৰী বিধায়ক বা ভালে সংখ্যক ব্যক্তি যিসকল ব্যক্তিয়ে আজি আমাক এক বিশেষ ভূমিকা তেওঁলোকে পালন কৰি আছে তেওঁলোকে নিৰ্বাচিত হৈ গৈছিলে আৰু আজি আপোনালোকক প্ৰথম বিশ্ববিদ্যালয়ৰ গোটেইকেইজন সম্পাদকৰ নাম তালিকাৰ বিষয়ে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু বৰ্তমান কটন বিশ্ববিদ্যালয়ৰ যিগৰাকী সাধাৰণ সম্পাদক হৰিদাস শইকীয়াদাৰ আৰু তেওঁ কটন বিশ্ববিদ্যালয়ৰ অৰ্থাৎ কটন কলেজ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ কথা সভাত এখন সাধাৰণ সম্পাদক আৰু এইটো হৈছে সম্পাদকৰ কথা আৰু সম্পাদকৰ কথাৰ ভিতৰলৈ সোমাই আহিলোঁ আমি এতিয়া আৰু আপোনালোকক একাধিক্ৰমে কটন কলেজ ছাত্ৰ সংস্থা সাধাৰণ সম্পাদক বুলি এসময়ত নামকৰণ কৰা হৈছিলে কিন্তু আজিকালি কটন বিশ্ববিদ্যালয় ছাত্ৰকতা সভা বুলি নামকৰণ কৰা হৈছে প্ৰথমগৰাকী সাধাৰণ সম্পাদক আছিলে উমাকান্ত শৰ্মা তেওঁ 1921 চনত তেওঁ দায়িত্ব লৈছিলে তাৰপিছত ৰামেশ্বৰ শৰ্মা দুৰ্গা প্ৰসাদ বুজৰবৰুৱা মাধৱ চন্দ্ৰ ভট্টাচাৰ্য ললিত চন্দ্ৰ দাস মথুৰা নাথ গোস্বামী শংকৰ চৰণ বৰুৱা ৰজনীকান্ত বৰুৱা ভদ্ৰেশ্বৰ দাস একাধিক্ৰমে গৈ গৈ আপোনালোকক কেমেৰাত ৰিমাই দেখুৱাবলৈ চেষ্টা কৰিছে তাৰপিছত 1933 চনৰ পৰা 34 চনলৈ হয়তো কিবা কাৰণত সাধাৰণ সম্পাদকজন নিৰ্বাচিত কৰা নহ'ল ইয়াৰ পিছত প্ৰাণ চাং কাকতি তাৰপিছত ফণী তালুকদাৰ 1938 চনত তেওঁ সাধাৰণ সম্পাদক হিচাপে দায়িত্ব গ্ৰহণ কৰিছিলে কটন কলেজৰ ইয়াৰ পিছত উমা শৰ্মা আছিলে এনেকুৱাকৈ গোটেই এখন তালিকা আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এই মাজতে 1942 চনৰ পৰা 1943 চনলৈকে ছাত্ৰকতা সভা হয়তো নিৰ্বাচন কৰা নহ'ল কি কাৰণত সেই কথা আমি এতিয়ালৈকে গম পোৱা নাই তাৰপিছত দুটা কাৰ্যকালত অৱশ্যে 1946 পৰা 1948 কি কাৰণত নিৰ্বাচিত কৰা হোৱা নাছিল এই কথা মই অৱশ্যে গম নাপাওঁ তাৰপিছত হেমকান্ত বৈশ্য আছে জীৱন চক্ৰৱৰ্তী আছে কমলেশ্বৰ শৰ্মা আছে ভৱানন্দ ডেকা আছে এনেকুৱাকৈ পুলিন কুমাৰ তাৰপিছত এনেকুৱাকৈ আৰু 1939 চনত দিলীপ কুমাৰ কাকতিয়ে দায়িত্বভাৰ গ্ৰহণ কৰিছিলে ইয়াৰ পিছত গৈ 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 আমি নাম দেখা পাইছোঁ প্ৰণৱ কুমাৰ চৌধুৰীৰ নাম তাৰপিছত অতুল বৰা আছিলে অতুল বৰা 1969 পৰা 1970লৈকে 1970 পৰা 1971লৈকে দুবাৰকৈ নিৰ্বাচিত হৈছিলে অতুল বৰা ডাঙৰীয়া তাৰপিছত কিৰীপ চলিহাৰ নাম আমি দেখা পাইছোঁ 1972 চনৰ পৰা 1973 চনলৈ তেখেতে দায়িত্ব গ্ৰহণ কৰিছিলে দিলীপ কুমাৰ বৰাৰ নাম পাইছোঁ ৰিপুণ বৰাৰ নাম আমি দেখা পাইছোঁ ইয়াতে 1974 পৰা 1975 চনলৈকে তেওঁ ইয়াতে সাধাৰণ সম্পাদক হিচাপে দায়িত্ব লৈছিলে প্ৰদ্যুৎ বৰদলৈৰ নাম আমি দেখা পাইছোঁ উত্তম বৰদলৈৰ নাম আমি দেখা পাইছোঁ ভৰত নৰহৰ নাম আমি ইয়াত দেখা পাইছোঁ ইয়াৰ পিছত 1981 পৰা 1982 চনলৈকে অৱশ্যে ছাত্ৰকতা সভা হয়তো নিৰ্বাচন কৰা নহ'ল সেই সময়ত ধৰ্ম অসম আন্দোলন আছিলে ইয়াৰ পিছত একাধিক্ৰমে কেশৱ গগৈৰ আমি নাম পাইছোঁ 1985 পৰা 1988 চনলৈকে দিলীপ কুমাৰ হাজৰিকাৰ নাম পাইছোঁ মুকুল শৰ্মাৰ নাম পাইছোঁ তেখেতক সমগ্ৰ অসমে জানে আৰু বৰ্তমান ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইয়াৰ আপোনালোকে দেখা পাইছে 1988 চনৰ পৰা তেওঁ দুটা কাৰ্যকাল ল'লে তাৰপিছত আকৌ এটা তেওঁ কাৰ্যকাল ল'বলৈ সক্ষম হ'ল হিমন্ত বিশ্ব শৰ্মা 1988 পৰা 1989 1989 পৰা 1990 আৰু 1991 পৰা 1992 চনলৈ তেওঁ দায়িত্বভাৰ লৈছিলে সাধাৰণ সম্পাদক হিচাপে ইয়াৰ পিছত অৱশ্যে পিছৰটো নিৰ্বাচনত তেওঁ পৰাস্ত হৈছিলে ভুৱন বেগুৰ হাতত ইয়াৰ পিছত অখিল গগৈ আমি দেখা পাইছোঁ অখিল গগৈৰ নাম আছে 1995 পৰা 1996 চনলৈকে ইয়াৰ আগতে অখিল গগৈ ডাঙৰীয়া ইডিটৰ কটনিয়ানৰ তেওঁ ইডিটৰ কটনিয়ান আছিলে প্ৰণৱজ্যোতি নেওগৰ নাম পাইছোঁ মৃন্ময় বৰুৱাৰ নাম পাইছোঁ প্ৰণৱ কুমাৰ বৰ্মনৰ নাম পাইছোঁ অসমৰ জনপ্ৰিয় কবি তেওঁ আমাৰ নলবাৰীৰ পূজ্য সন্তান প্ৰণৱ কুমাৰ বৰ্মন প্ৰণৱ কুমাৰ বৰ্মনে ইয়াৰ আগত তেওঁ ইডিটৰ কটনিয়ান আছিলে ইয়াৰ পিছত ইন্দ্ৰজিৎ দাসৰ নাম পাইছোঁ তেখেতক সমগ্ৰ অসমে চিনি পায় জগদীশ দত্তৰ নাম আমি পাইছোঁ তেওঁ 2000 চনৰ পৰা 2001 চনলৈকে তেওঁ দায়িত্ব লৈছিলে আকৌ ইন্দ্ৰজিৎ দাসৰ নামটো আমি ইয়াত পালোঁ 2002 চনৰ পৰা 2003 চনলৈকে তাৰপিছত আমি চাওঁ ভাস্কৰদেৱ শইকীয়া তেখেতকো গোটেই অসমে জানে 2003 চনৰ পৰা 2004 চনলৈকে আছিলে সমীৰণ বিশ্ব আৰু তেখেতে তিনিটাকৈ কাৰ্যকাল ইয়াত যদি আপোনালোকে তালিকাখন গোটেই তালিকাখন চাই দেখা পাব
tinta ko kanjo kal yake na tayle lua, efe dose yak matro, potong don bepti, dure dan sari sumo pura pasong loi, pasong pura soi loi, ada soi pura hak sumo loi di akaji kome ni okaron kompan dong sile potong kole don, yang cuan video jo kita sile, zoi hong tong onita gogor kogoi, bedong dong gogoi, donato lo sami, zoi di pura, di jo kita, dure dan sumo sumo pura potong sumo loi kia sile, ia di sana ko, yang sana ko yang sile, Jinturan kuliah, কলেজ বা প্রথম বিশ্ববিদ্যালয় ছাত্রগণ আবার 100 জন শততম তেও সাধারণ সম্পাদক ওদিকে এখতৰ অসৰ যথেষ্টখিনি দায়িত্ব আহি পৰিছে আৰু আমি তেও যেটো দেখিছো তেখেতে গোটেইবিলাক দায়িত্ব লৈ আৰু প্রথম বিশ্ববিদ্যালয়খনক এখন শ্রেষ্ঠ বিশ্ববিদ্যালয় কৰাৰ কাৰণে যে সৰু সৰু চেষ্টা আছে তেও চলাই গৈছে আৰু ইয়াৰ কাষতে উপসভাপতিৰ তালিকাখন ইয়াত আছে ইয়াৰ উপসভাপতিৰ তালিকাখন এবাৰ আপোনালোকক দেখুৱাই দিছে তাৰ পিছত যিখন আপোনাৰ সভাপতিৰ তালিকা আছে সভাপতিৰ তালিকাখন বৰ্তমান ইয়াত মজুদ নাই পৰৱৰ্তী এটা ভিডিঅ' আমি কটন কলেজ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰবা সভাৰ যে সভাপতিৰ তালিকা এই সভাপতিৰ তালিকা আপোনালোক দেখাবলৈ চেষ্টা কৰিম এই সময়তে আপোনালোক অনুৰোধ জনাও যে আপোনালোকে কটন কলেজ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰবা সভাৰ সাধাৰণ সম্পাদকসকলৰ বিষয়ে যদি আপোনালোকে কিবা জানে যদি আপুনি কটনিয়া আছিলে বা আপুনি যদি কাৰোবাৰ নাম শুনিছে বা কাৰোবাৰ তথ্য যদি আপুনি আমাক জনাব খোজে তেন্তে আপুনি আমাক কমেন্ট যোগে তেওঁ তথ্যসমূহ জনাব তেওঁ কটনত কেনেকুৱা কাম কৰিছিলে বা তেওঁ আপুনি কি দৰে জানে গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ